মাত্ৰ 34,000 টকা কোনোবাই যদি 34,000 টকা এটা দিনত খৰচ কৰিবলৈ বিচাৰে তেনেহলে এগৰাকী আৰক্ষী ইনস্পেক্টৰ এটা আৰক্ষীৰ প্ৰশিক্ষণপ্ৰাপ্ত কুকুৰ আৰক্ষীয়ে ব্যৱহাৰ কৰা সকলোখিনি ওয়্যারলেছ ইকুইপমেণ্ট যিখিনি নিৰাপত্তাত ব্যৱহাৰ হয় এই গোটেইখিনিৰ লগতে সম্পূৰ্ণ এখন আৰক্ষী থানা নিৰাপত্তাৰ বাবে আপুনি হয়তো ব্যৱহাৰ কৰিব পাৰিব বা আপোনাৰ বাবে এই সেৱা উপলব্ধ হ'ব হয় ঠিকে শুনিছে এই গোটেইখিনি সেৱা এখন আৰক্ষী থানাও পাব হয়তো সেৱাৰ বাবে উপলব্ধ খৰচ কৰিব লাগিব মাত্ৰ এটা দিনত 34,000 টকা নমস্কাৰ স্বাগতম জনাইছো লৈ আহিছো এই বিশেষ খবৰটো মাত্ৰ 34,000 টকা পুনৰ কৈছো এটা দিনত এই টকাখিনি খৰচ কৰিলে নিৰাপত্তাৰ বাবে আপুনি এখন আৰক্ষী থানালৈকে পাব পিছে কেনেকৈ এই প্ৰশ্ন নিশ্চয় আপোনাৰ মনলৈ আহিছে লগতে কৈ থওঁ এই গোটেইখিনি সুবিধা অৱশ্যে আমাৰ অসমৰ নহয় কেৰেলা চৰকাৰৰ এই নিৰীহ ৰেড কাৰ্ড শেহতীয়া ৰেড কাৰ্ড এটাক লৈ খুব চৰ্চা চলিছে ছচিয়েল মিডিয়াই হওক খবৰ বাতৰিতে হওক খুব চৰ্চা চলিছে নিৰীহবোৰ এই ধৰণৰ এটা দিনত এগৰাকী চাৰ্কল ইনস্পেক্টৰ পৰ্যায়ৰ আৰক্ষী বিষয়া এগৰাকীৰ যদি কোনোবাই সেৱা বিচাৰে নিৰাপত্তাৰ বাবে তেনেহলে খৰচ কৰিব লাগিব প্ৰায় 3,035 টকাৰ পৰা 3,340 টকালৈ মাত্ৰ এইখিনি খৰচ কৰিলেই হ'ব এটা দিনত এগৰাকী আৰক্ষী ইনস্পেক্টৰে নিৰাপত্তা দিব অৱশ্যে যদি কোনোবা চিভিল পুলিচ অফিচাৰ যদি বিচাৰে নিৰাপত্তা তেনেহলে প্ৰতিদিনৰ এটা দিনৰ নিৰীহ সেয়া হৈছে 610 টকা আৰক্ষীৰ প্ৰশিক্ষণপ্ৰাপ্ত কোনোবাই যদি কুকুৰৰ সেৱা বিচাৰে তেনেহলে কিন্তু অকণমান বেছি খৰচ কৰিব লাগিব এটা দিনত সেই টকা হ'ব বা এই সেৱাৰ বিনিময়ত যি টকা কোনো ব্যক্তিয়ে ভৰিব লাগিব সেয়া হৈছে 7,280 টকা অৰ্থাৎ প্ৰায় 7,000 টকা ভৰিব লাগিব ৱায়াৰলেছ ইকুইপমেণ্ট আৰক্ষীয়ে যিধৰণৰ ৱায়াৰলেছ ইকুইপমেণ্ট নিৰাপত্তাত ব্যৱহাৰ কৰে সেই আৰক্ষীয়ে ব্যৱহাৰ কৰা তেনেকুৱা ধৰণৰ ৱায়াৰলেছ ইকুইপমেণ্ট যদি কোনোবাই ব্যৱহাৰ কৰিবলৈ বিচাৰিছে তেনেহ'লে এটা দিনৰ বাবে সেয়া ভাড়াত দিয়া হ'ব 12,130 টকা ৰ'ব কেৱল এয়াই নহয় এই তালিকাত আছে আৰক্ষী থানা এখনৰ সেৱাৰ এটা নিৰীহো গোটেই থানাখন যদি বিচাৰিছে নিৰাপত্তাৰ বাবে তেনেহ'লে এখন থানাত যিমান আৰক্ষী থাকে গোটেই থানাখনৰ নিৰাপত্তাও উপলব্ধ হ'ব জনসাধাৰণৰ বাবে আৰু তাৰ বাবে এটা দিনত খৰচ কৰিব লাগিব 12,000 টকা হয় এই গোটেই বিষয়টোক লৈ আচলতে এতিয়া খুব চৰ্চা চলিছে কিন্তু পুনৰ আৰম্ভণিতে কৈছোঁ এয়া কেৰেলা চৰকাৰৰ নিৰীহ আৰু এই স্কিম এই আঁচনি বা এই গোটেই কথাখিনি একেবাৰে নতুন কথা নহয় শেহতীয়াকৈ এই ৰেড কাৰ্ডত কিছু তাৰতম্যহে আহিছে কিছু এই যি টকা যি ভৰিব লাগিব কোনোবাই যদি এনেকুৱা সেৱা বিচাৰে আৰক্ষীৰ পৰা সেই টকাৰ নিৰীহ বঢ়াই দিয়া হৈছে আচলতে ক'বলৈ গ'লে আজি কিছুদিনৰে পৰা এই ধৰণৰ স্কিম এটা কেৰেলাত চলিছে চৰকাৰী স্কিম এটা কেৰেলাত চলা বা কেৰেলাত ঘোষণা কৰাৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়াও হৈছিলে প্ৰতিক্ৰিয়া এইধৰণে হৈছিলে যে একাংশ চৰকাৰী যিসকল কৰ্মচাৰী বা চৰকাৰী একাংশ বিষয়া তেওঁলোকে ইয়াৰ বিৰোধিতা কৰা বুলি চৰ্চা চলিছিল আৰু সেই অনুসৰিয়ে এই গোটেই চৰকাৰৰ স্কিমটোক লৈ যথেষ্ট বুবু বাবা হৈছিল আৰু একেবাৰে শেহতীয়াকৈ কেৰেলা চৰকাৰৰ এই নতুন অৰ্ডাৰ য'ত এই নতুনকৈ কিছু টকা বঢ়াই নিৰীক্ষ ধাৰ্য কৰা হৈছে এই স্কিম কিন্তু পুৰণি পুনৰবাৰ কৈছোঁ কিন্তু এতিয়া নিশ্চয়কৈ মনলৈ আহিছে যে কেৰেলা চৰকাৰৰ এই যে নতুন নিৰীক্ষ এই গোটেই স্কিমৰ পটেঞ্চিয়েল কাষ্টমাৰ বা সেৱা গ্ৰহণকাৰী কোন কোনসকল হ'ব যি অৰ্ডাৰত ধাৰ্য কৰা হৈছে বা কোৱা হৈছে সেই অনুসৰি কোনো প্ৰাইভেট অনুষ্ঠানৰ বাবে ব্যক্তিগত অনুষ্ঠানৰ বাবে প্ৰাইভেট পাৰ্টিজৰ বাবে কোনো মনোৰঞ্জন ধৰ্মীয় যদি কিবা অনুষ্ঠান অনুষ্ঠিত হৈছে তেনেকুৱা ক্ষেত্ৰত বা ফিল্ম আদিৰ শ্বুটিঙৰ ক্ষেত্ৰত ছবি শ্বুটিঙৰ ক্ষেত্ৰত এই ধৰণৰ সেৱা গ্ৰহণ কৰিব পৰা যাব নিৰীক্ষ তাৰ বাবে ধাৰ্য কৰি দিয়া হৈছে আচলতে এই অৰ্ডাৰ ওলোৱাৰ পৰাই যথেষ্ট সমালোচনা হৈছিলে বিতৰ্কও হৈছিলে আৰু সকলোৰে মুখে মুখে এই ধৰণৰ চৰ্চা চলাৰ মাজতে আকৌ বিষয়টোৱে চৰ্চাৰ শিৰোনাম তেতিয়া দখল কৰিলে যেতিয়া চৰকাৰৰ ফালৰ পৰা এটা নতুন অৰ্ডাৰৰ জৰিয়তে এই নিৰীহ বঢ়াই দিয়া হ'ল অৱশ্যে প্ৰসংগ এইধৰণেও চৰ্চিত হৈছে যে এগৰাকী আৰক্ষী ইনস্পেক্টৰ য'ত প্ৰায় 3,000 পৰা 3,400 টকাত য'ত উপলব্ধ তেওঁৰ সেৱা এগৰাকী আৰক্ষী ইনস্পেক্টৰৰ আৰক্ষী পৰিদৰ্শক এগৰাকীৰ সেৱা যদি এইখিনি টকাত উপলব্ধ এটা আৰক্ষীৰ ডগ স্কোৱাডৰ এটা তেনেকুৱা প্ৰশিক্ষণপ্ৰাপ্ত কুকুৰৰ এদিনৰ নিৰীহ এদিনৰ সেৱাৰ নিৰীহ
অত্যন্ত বেছি সেই তুলনাত কিয়নো এটা দিনত কেৰালা চৰকাৰৰ নতুন অৰ্ডাৰ মতে এটা তেনেকুৱা আৰক্ষীৰ প্ৰশিক্ষণ প্ৰাপ্ত কুকুৰ যদি কোনো বাই কুকুৰৰ সেৱা যদি বিচাৰে নিৰাপত্তাজনিত কাৰণত তেনেহলে সেইগৰাকী ব্যক্তিয়ে প্ৰায় 7000 মান টকা ভৰিব লাগিব এই বিষয়ে চৰ্চা হৈছে যদিও বা এইখিনি কথা কোনো ধৰণৰ আসলতে স্পষ্টকৈ জনোৱা নাই চৰকাৰে কিন্তু এই নতুন নিৰীক্ষক লৈ আসলতে সকলোৰে মুখে মুখে চলিছে খুব চৰ্চা বহুতে এই ধৰণেও বিষয়টোক চাইছে যে আৰক্ষীৰ ৱায়াৰলেছ ইকুইপমেণ্ট আদি যদি এই ধৰণে ভাড়াত দিয়া হয় আৰক্ষীৰ ব্যৱহাৰ কৰা সামগ্ৰী হেয়া ছিকিউৰিটি পাৰ্পাছত যদি কাৰোবাক ভাড়াত দিয়া হয় তেনেহলে তাত কেতিয়াবা নিৰাপত্তাজনিত ভৱিষ্যতলৈকে কেতিয়াবা তাত কোনো হয়তো শংকা আহি যাব পাৰে এই কথাও সন্দেহ কৰিছে আশংকা কৰিছে বহুজনে লগতে এই ধৰণৰ স্কিম এটাৰ যুক্তিযুক্ততা কিমান মৰেল গ্ৰাউণ্ডত এই ধৰণেৰেও গোটেই বিষয়টো হৈছে চৰ্চিত নমস্কাৰ